এই জানটো তোমাক ভাল লগা বুলি মোৰ কিয় বেয়া লাগব আ অ মূত্ৰটো কোবে ভাল লগা বুলি কৈছে মইতো ভালে পাওঁ দেচোন সেইকাৰণে কৈছো য তুমি ৰেষ্ট লগে তাৰ যদি বেছি বেয়া হৈ যায় ভিডিঅ' কিনকে বনাবা ইনষ্টাগ্ৰামত যা বুজি নাপাবলৈ ভাবে মোক হাই ৰে জীৱন চিংগেল থাকাতেই ভাল আছিলাই বিয়া বাৰু কৰি পেলাই কি য'ত পতত ফাঁচি মৰিলো আৰু বেটা ঠক্ৰেশ্বৰে মোক কৈ বিয়া পাতি পেলাই বেয়া সুখী বোলে বেটা আজি আগ্ৰহ গম পাবহি তুমি বদলি গেলি তই কি লেটেং পেটেং নামিন দি চলি এটা আছিলি ইমান ধুমাহাৰ গৰুৱান বডি বনাই পেলাই যে তই এ ভাই অলপ চলপ জিম চিম কৰো না মোৰ এটা সৰুকে জিমো আছে আমাৰ গাঁৱতে এই হিংকে অলপ কৈছো দে সেইগিলা বাদ দি আই এতিয়া ভিতৰ গেলি যৌ এতিয়া কথা পাতি থাকিবি নেকি ৰাস্তাতে তয়ো ভাই বহুত বদলি গৈছা দে বহুত বছৰ লগো বনাই না পিছে তই মোৰ ঘৰটো চিনি পাইছা এ ঘৰটো মানে চিনি পোৱা নাছিলো গাঁওখন লোক পুৰা বদলি গৈছে ক'ত চিনি পাম এই গাঁৱত দুটামান ল'ৰাক লগ পালোৱে এজন যে নাচা চাইণ্টিষ্ট আছে তহঁতৰ গাঁৱত এ তেওঁ মোক আগবাঢ়ি থৈ গ'ল চাইণ্টিষ্ট তাকো নাচাৰ আমাৰ গাঁৱত কোনি আই মই গম নাপাওঁ মুখ বুটার পুনে বুটা ভই আছি সাবরা আর পেট তোলে যা হব দে মা বুঝি পাইছো আর কুড় কার পাল পছিলি তয় হেতু তার নাম মিনময় সিনময় নয় তার নাম মিটু আমার এ মাস্টর আপায় হত্য মাস্টর জিছিল মনত নাই তার আপায় তু কি এটা মস্ত সুর হে তেরিকা কি নো হে কি তার সাইন্টিস্ট নয় সাইন্টিস্ট হি মেট্রিক ঠেটলে ঠেটলে পাস করবি আনো লাভি সাইন্টিস্ট আর তার লগে তো গুম্বাই খতিরাম বাতিরে মরে গুম্বাটা বো তাকো যদি গুম্বাটা পেলা তো পাসলি হবা লাগে ঘৰত এ বৈরে আছে ভিতর আছে লগ পাবি আহ আহ পাথার মাংস আনছো আ মই অজ অজ বরাতে দেখাস পরিয়াকে খামাছি হ্যাঁ ভাইয়া ভিতর লাগে হুমে লাস করলে ভাঙ্গিয়া ভাঙা ফুটা ঘর আমার আর হে কি তো লাস করিম কিছু কথা কথাই ওরা হুঞ্চ ওরা আ গেছে রে বউ আহ
মজিদে তোমাক কৈ আছিলো মোৰ বাল্যকালৰ বন্ধু ঢকলেশ্বৰ ইয়ে ইমান দূৰৰ পাইছা তই চাহকাপ দিছো ৰ মই যাতে বনো কাল তোমাৰে ভাল দে কি ধুনীয়া সুখৰ সংসাৰ কি ধুনীয়াকৈ মিলাই মিলি কাম গেলাও কৰে ঘৰৰ মোৰহে যি কেইটা বিয়াখন হয় সেই গুৱাহাটীখন একলা একলি থাকোঁ ৰন্ধা বঢ়াৰ পৰা আৰম্ভ কৰি গোটেইখিনি একলাই কৰিব লাগে তাতে অফিচটোতো আছেই সেই ওপৰৱালা মোৰ ফালে অলপ মূৰটো তুলি চ বিয়াখন পাতি দিয়া আৰম্ভ কৰ তোৰ চাহ হৈছি অ ভাই চাহ হ'ল দেঘৰত হাও পাকঘৰত তই কি কৰি আছা এই তই আহিবি বুলি মই অলপমান পাঠাৰ মাংস আনি থৈ দিছিলোঁ না তোক তেতিয়া ক'লো দেখোন এই তাকেই বনাই আৰম্ভ কৰিছো ৰ আহ আহ ব এই মই আৰু ভাবিছিলোঁ বৌৰ হাতেদি খাম তইহে বনাবি নে বৌৰে হাতেদি বনাই পিছে পৰেও খাবি দে আজি মোৰ হাতেদিয়ে খাচোন দে বই দে পিঠা খান পাৰি পেলাই তে দে দে হ'ব দে ঠিকে আছে ভাজা হ'লে কিন্তু মোক চাখা দিবি দে অ চাখাৰ কাৰণে আনিছো দে এক্সট্ৰাকে টেনচন নাই এক কেজি মাংস আনিছো তিনিটাই মানুহ এ মজা তো আহ খালো মই বহুত দিনৰ মূৰত টেষ্টি মাংস খালো দে খানা কিন্তু বঢ়িয়া বনাইছা দে তই ভাই ভাল হৈছি না ক'ব নোৱাৰো দে দৌৰা দৌৰিকে গৰমত কিবা বনালো পিছে বই নাখে নেকি ভাত এ তেওঁ খাব দে টুকনি মাৰি আছে না এতিয়া মাতিলে আৰু গোটেই খং কৰিব পিছত খাব দে উঠি ফেলে নিজৰ টাইমত ময়ো আজি বৰ বেয়া দিনত আহিলো নেকি নাই বৰ গা বেয়া আম পাইছো হে নাই হেনা একো নহয় তয়ো যি কি কথা ক ভালে লাগছি আহ কাৰণে দে তই বচোন ব মোৰ লগ কাম আছে পিছফালে তই অলপ সময় ব জিৰ তই আগতে জিৰি আহিবি দে অলপ ইয়াতে চিধা অ হ'ব যা আছো যা মই আপোনালোকে ভাত খালাক অঁ ভৌ খালো দিয়ক খানা বিৰাট ভাল হৈছে অঁ আমাৰ এখেতৰ আঞ্জা চাঞ্জা ভাল হয়ে হাতখন বৰ ভাল আপুনি নাখালা নাখালা যি আপোনাৰ গা বহুত বেয়া নেকি হে নাই নাই মই এতিয়া খাম দিয়ক মই অলপ দেৰিকৈ খাওঁ দাই আপুনি অলপ ৰেষ্ট কৰক মই ভাতকেইটা খাই লওঁ দিয়ক অঁ যাওক যাওক বৌ খাই লওক এ ভাত তাত খাই পেলাই ঘুম অভ্যাস নাই কিনো ঘুমাই থাকিম পিছফালে যাওঁ ৰহ কাল মানে কি কৰি আছে তাকে চাই আহোঁ বাপৰে বাপ কিনো কাৰবাৰে তোক আৰ পৰা দেখোন কাম কৰাই দেখিছো এই আহিকে তোক দেখাবলৈ কাপোৰ মেলি থাকা তাৰপিছত মোক তই চাহ দিলি ভাত বনাই খোৱালি এতিয়া আৰু বাচন অ বই কি একো নকৰে নেকি না বৰ গা বহুত বেয়াই দেখিছা এতিয়া তই হাইলি যে কথাটো সোধাৰ নে বৰ কিবা বেমাৰ নেকি চিৰিয়াছ বেমাৰ মানে বহুত ডাঙৰ বেমাৰ আই হে তেৰিকা ভাই তই মোক কয় নাই হাৰ পাই কি বেমাৰ হৈছে বৰ ইনষ্টাগ্ৰামৰ বেমাৰ আই ইনষ্টাগ্ৰামত ভিডিঅ' বনাই বনাই গা বেয়া হৈ যায় না সেইকাৰণে গোটেই কাম ময়ে কৰিব লাগে আৰু তই সেইদিনা ফোনত কি কৈছিলি আমাৰ এই ভাল দেই বিয়া বাৰু কৰিছোঁ এতিয়া পৰা তাই দেখিলি না বিয়া কৰি পেলাই কি অৱস্থা হৈছি তই তেতিয়া একে কাপোৰ মেলি দিয়াই দেখা পাইছা সেই মাহ কাপোৰ যি মই পুৱাৰ পৰা ডেৰ ঘণ্টা ঠেকচি ঠেকচি ধুইছোঁ সেইটোতো তই দেখা নাই হয় ভাই কিনো কয় সেইগুলাতো বাদেই দি কাম বন আজি কেইদিনমান আগত টাউনত যাওঁতে বেলেগ একডাল কিবা সোণাৰ চেন দেখা পাইছি 22,000 না 23,000 এতিয়া সেইডালো ৰৈ মাথা মাৰি আছে সেইডাল নেডাল ৰৈ আজি 6-7 দিন মুখ ফুলে বহি আছে এতিয়া মই ক'ৰবাৰ পইচা ব্যৱহাৰ কৰি পেলাই সেইডালো দিব লাগিব হা মানে তই সদায় ঘৰৰ কাম গেলা তই কৰা মানে মাজে মাজে মুড উঠলি তাইও কৰে নকৰা বুলি নকওঁ মই কিন্তু বেছিভাগ টাইম ময়ে কৰোঁ দে ভাই সপ্তাহটোত 5 দিন ময়ে 2 দিনহে আমাৰ এখেতে মানে মুড উঠি কৰে আৰু কথাতে আছে নহয় চাৰ্দিকা লাড্ডু যৌ খাতা হে ও বিপস্তা তাহে যৌ নেহি খাতা হে ওই বিপস্তা তাহে হয় দে কথাটো তে ভাই কাল তোমাৰ এতিয়া মোৰ দেৰি হ'ব এইফালে বৰষুণ দেউতা হৈছে মই নহ'লে যাই থাকোঁ দে নাকি যাবিয়ে নেকি তে অঁ যাওঁ দে আহিম দে আৰু পিছত অঁ বৌ ভাত খোৱা হৈছে আপোনাৰ অঁ মোৰ ভাত খোৱা হৈছে দিয়ক আপুনি যাব আহিছে বাৰু হয় হ'ব মই আহোঁ দিয়ক মানে বতৰটো বেয়া কৈছে না আৰু গুৱাহাটীলৈকে যাব লাগিব আহিম দিয়ক পিছত আপোনালোকে আহিবচোন মোৰ ৰুম গেলি গুৱাহাটীত অঁ অঁ মই গুৱাহাটীলৈ যাব লগা আছে কিবা কিবি বস্তু কিনিব লগা আছে তেতিয়া গেলি যাম যাক এতে ভাই কাল মই আহোঁ দে যাবি দন দে অঁ ভাই হ'ব যা যাম যা এইবাৰ গুৱাহাটীত গেলি আৰু ৰাতি হ'লা তুমি যে আহি আছা
তুমি জানটো তার চকু দুটা মেলি দিলা গম পাইছ না? সি বেচারে বহুত আফসোস করিয়েছিল, কিন্তু আজি আমার ঘর তাই পেলে তার আফসোস তো নয়। সাদিকা লাড্ডু। হ্যাঁ।